কথা কয় গীত গায় মানুহ দুনু কোনো নাই বুকু ফালি পোহৰ দিয়ে তাৰ চকুৱে সকলো তিতে আজি দিনত মানুহে হাগিবলৈ গলে কি লৈ যায় উন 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 ধৰিব নোৱাৰি ঠুন এনেকুৱা কি বস্তু নাৰীৰ দুটা থাকে আৰু পুৰুষৰ তিনিটা থাকে হাই হেল্ল' নমস্কাৰ গাইজ আপোনালোকক আকৌ এবাৰ আমাৰ ইউটিউব চেনেল চোৱান কেছলৈ স্বাগতম জনাইছোঁ তো দিন অগাৰকে আজি হাতৰ ভিডিঅ'টো আৰম্ভ কৰোঁ নেকি তো খাটিতকৈ খাটি মৰ বখুটি মাৰিলোঁ বোলক ভিডিঅ'ৰ গাঁঠি আপোনাৰ নামটো শ্ৰী মঞ্জু দাস বৰ্ণালী ৰাজবংশী দাস বিনীতা দাস ৰংহাংপি অমৃত ৰংহাং মাজান ভূঞা চুম্পী বৰা আমাৰ নাম শ্বহীদুল আলম ৰকি ফাৰ্ষ্ট সুধিছোঁ হা অলনিৰ কুকুৰ দলনিত চৰে ভৰি দিলেই কেং কেং কৰে অলনি কুকুৰ দলনিত চৰে ভৰি দিলেই কেং কেং কৰে কি হ'ব পাৰে কি হ'ব এইটো অলনিৰ কুকুৰ দলনিত চৰে ভৰি দিলেই কেং কেং কৰে নাজানো ট্ৰাই কি দেখা আপুনি নোৱাৰিম এইটো ঢেঁকী আনচাৰটো হৈছে ঢেঁকী বুকু ফালি পোহৰ দিয়ে তাৰ চকুৱে সকলো তিতে পোহৰ দিয়ে তাৰ চকুলোৱে সকলো তিতে বৰষুণ বেচিকেলি মানে বৰষুণে হয় মানে আৰু অলপ মানে বৰষুণ কি হ'ব পাৰে তাৰ ভিতৰতে আপুনি যে বৰষুণ বুলি ক'লে হৈছিলে তাৰ লগত জড়িত বৰষুণটো যে হয় তাৰ লগত জড়িত আছে ঢেৰেকনিটোতো মানে ফালিব নোৱাৰে হয় ডাৱৰ ডাৱৰে হয় ডাৱৰটো ফালাৰ পিছতহে পোহৰটো আহে ওলালেহে মানে টাইমটো পৰে ন ঠিক আছে ডাৱৰ মানে শুদ্ধ এনচাৰটো মানে মেঘ মেঘ বুলি কয় ডাৱৰ হয় কিন্তু মেঘ বুলি কোৱালে আৰু মানে একদম এক্সেক্টলি মানে বুজায় আৰু আজিৰ দিনত মানুহে হাগিবলৈ গ'লে কি লৈ যায় আজিৰ দিনত মানুহে হাগিবলৈ যোৱাৰ সময়ত কি লৈ যায় গোটেইকেইটা অলপ ওচৰত আহোঁ চাপি হ'ব লেটিঙত চিগাৰেট লৈ যায় কাৰণ ক্লিয়াৰ নহয় না আজিকালি কিছুমানে কয় যে বিড়ি বা ফ্লেগ নাখালে ক্লিয়াৰ নহয় সেইকাৰণে আৰু লৈ যায় লগত মানে বিড়ি বা চিগাৰেট নাখালে হাগাটো ক্লিয়াৰ নহয় ন ঠিক আছে বাকী আপোনাৰ লগত কি মানে গুৰু ভাতি যদি কৈছে সেইটোৱে হ'ব লাগে মোৰ হিচাপত চিগাৰেট আপোনাৰ হয় বিড়ি লৈ যায় সাধাৰণতে আপোনাৰ গু লৈ যায় গুৰুটো লৈ যায় ঠিকে আছে গুৰুটো পেলাবই যায় গুৰুটো পেলাবই যায় বাৰু কোনো লগত কি লৈ যায় লগত আৰু কি লৈ যায় দেহাটো লৈ যায় দেহাটো লৈ যায় নেকি আপোনাৰ আপোনাৰ সেইটো মানে গু লৈ যায় আৰু আৰু মানে মিলিছে অলপ অলপ মিলিছে কিন্তু তাৰ লগতে আৰু এটা কি লৈ যায় কিবা এটা লৈ যায় নহয় আজিৰ সময়ত মানে আজিৰ দিনত মোবাইল আচ্ছা মোবাইল আচ্ছা গাই গাইজ দাদা হিচাপে মোবাইল আৰু আপোনাৰ বাকীকেইটা মই সেইটোৱে হ'ব আপোনাৰ কি হ'ব মোবাইলে চাগে আপোনাৰ হিচাপত মোবাইল আপোনাৰ হিচাপত কি ক'ম আৰু আপোনাৰ মনত যি আছে তাকে কওক কিছুমান মানে চাধাও লৈ মাতি থাকে সেইকাৰণে বেকাৰ টাইম পাছ কৰোঁ আৰু চাধাও লৈ যায় হয় বাৰু চাধাও লৈ যায় বাৰু আপোনাৰ দাদা নাই সেইটোৱে হ'ব নৱপ্ৰজন্মৰ কাৰণে কিছুমানে চাধাও লৈ যায় ঠিক আছে দাদা ক'লে বাৰু মোবাইল বুলি ক'লে আপোনাৰ তুমি মোবাইলত লৈ যায় মোবাইলত লৈ যায় হয় গাইছ ৰাইট এনচাৰটো হ'ল মোবাইল আজিকালি দিনত মোবাইল লৈ যায় নহয় লেটিং কৰিব গ'লে উন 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 ধৰিব নোৱাৰি ঠুন এনেকুৱা কি আছে যিটো ধৰিব নোৱাৰি ঠুনটো ধৰিব নোৱাৰি বুলি কয় ঠুন উন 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 ধৰিব নোৱাৰি ঠুন নহয় মানে আমাৰ হিন্দি নোৱাৰি বাৰু হিন্দিলে মানে গমে পাই যাব আপোনালোকে উন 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 ধৰিব নোৱাৰি ঠুন মানে বস্তুটো ধৰিব নোৱাৰি পাৰি মানে ঠুন বুলি নাই এনেকুৱা ধৰিব জাগা নাই গুল বস্তুটো কৈ দিলো অলপ গুল খুৰে ধৰিব পাৰিব নৰ্মেলি গুল বস্তুটো হয় অলপ কৈ দিলোঁ আৰু বুজাৰ কাৰণে গুল বস্তু
ঠিক আছে মই কৈ দি আছো এইটো কণী কণীটো মানে ফোনটো নাই ন তাৰ সেইটো কথা কয় গীত গায় মানুহ দুনো কোনো নাই হয় ৰেডিঅ' এনেকুৱা কি বস্তু নাৰীৰ দুটা থাকে আৰু পুৰুষৰ তিনিটা থাকে কি নাৰীৰ দুটা পুৰুষৰ তিনিটা নাৰীৰ দুটা পুৰুষৰ তিনিটা এনেকুৱা কি বস্তু থাকে নাৰীৰ দুটা থাকে আৰু পুৰুষৰ তিনিটা থাকে পাৰিব পাৰিবা গাইজ দাদাহঁতে মানে বহুত গম্ভীৰত পৰি গ'ল অলপ মানে সহজ হয় এনচাৰটো এক্সাম্পল দিলেতো গমি পাই যাব না এনে গোটেইকেইটা মনত কি আহিছে এনে যি আহিছে তাকে কওক কিবাটো আহিছে মনত এনেকুৱাটো কিবা এটা আহি আছে কি হ'ব পাৰে মনত যি আহিছে তাকে কৰি দিয়ক কাৰ মনত কি আহিছে একো অহা নাই একো অহা নাই মনত নাৰী দুটা থাকে পুৰুষৰ তিনিটা থাকে আচ্ছা ঠিক আছে মই কৈ দিওঁ নেকি মই কৈ দিওঁ নেকি ঠিক আছে মই কৈ দি আছোঁ এনচাৰটো হ'ল গাইজ আখৰ তাৰমানে নাৰীৰ দুটা থাকে পুৰুষৰ তিনিটা থাকে এনচাৰটো হ'ল আখৰ তাৰমানে বৰ্ণ বৰ্ণ আৰু বৰ্ণ আৰু বাইদেউহঁতে এটা পাৰিছে এটা পাৰ নাই একো নাই ট্ৰাই কৰিছে ধন্যবাদ জনাইছোঁ থেংক ইউ তেওঁলোকে ট্ৰাই কৰিলে তাৰ কাৰণে বহুত বহুত ধন্যবাদ জনাইছোঁ ঠিক আছে থেংক ইউ ধন্যবাদ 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 তো গাইজ ভিডিওটো চাই কেনে পালে নিশ্চয় ভাল পালে তো ভাল পালে কি কৰিব লাগিব লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব লগতে আমাৰ ফেচবুক পেজটো ফ'ল' কৰি ল'ব আজিলৈ আহিছোঁ জয় আই অসম